নমস্কাৰ আৰম্ভ কৰিছে দ্ৰুত সংবাদ ষ্টুডিঅ' মৰস্মিতা গোস্বামী শীঘ্ৰে বজালি আনুষ্ঠানিকভাৱে প্ৰদান কৰা হ'ব জিলাৰ মৰ্যাদা বজালি জিলাৰ সীমা নিৰ্ধাৰণৰ বাবে তিনি মন্ত্ৰীৰ নেতৃত্বত উপসমিতি গঠন স্থানীয় ৰাইজৰে মত বিনিময় কৰি ঘোষণা কৰিব জিলা 13 অক্টোবৰত নৱম শ্ৰেণীৰ ছাত্ৰীক চৰকাৰে প্ৰদান কৰিব চাইকেল অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত হ'ব নতুন 6 লাখ হিতাধিকাৰী ৰাজ্যিক কেবিনেট বৈঠকত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত খালিস্তানী সন্ত্ৰাসবাদীৰ বিৰুদ্ধে কঠোৰ ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা পঞ্জাৱত খালিস্তানীৰ বিৰুদ্ধে এনআইএৰ অভিযান হৰদীপ সিং নিজৰ গুৰপতবদ সিং পানুৰ সম্পত্তি বাজেয়াপ্ত শিলচৰত ড্ৰাগছসহ গ্ৰেপ্তাৰ প্ৰাক্তন যুৱ কংগ্ৰেছী জালত পৰিছে প্ৰাক্তন যুৱ কংগ্ৰেছী আজাদ উদ্দিন বৰলস্কৰ জব্দ কৰিছে 2 কোটি টকাৰ নিচাযুক্ত টেবলেট উদাৰবন্দ যুৱ কংগ্ৰেছৰ প্ৰাক্তন সভাপতি আজাদ উদ্দিন চাকৰি দিয়াৰ নামত ধন লৈ গ্ৰেপ্তাৰ হ'ল বিজেপি যুৱ মৰ্চাৰ নেতা হুজাই ঢলপুখুৰী যুৱ মৰ্চাৰ মণ্ডল সভাপতি সৌৰভ চৌধুৰী গ্ৰেপ্তাৰ জাহানাৰা বেগম নামৰ এগৰাকী মহিলাক লংকা শিক্ষাখণ্ডত চাকৰি দিয়াৰ প্ৰলোভনেৰে সৰকাইছিল 1 লাখ টকা মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰশীল অসম অভিযান মুকলি আত্মনিৰ্ভৰশীল অসম অভিযানৰ পৰ্টেল মুকলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ জনতা ভৱনত পৰ্টেল মুকলি মুখ্যমন্ত্ৰীৰ ক্ষুদ্ৰ উদ্যোগী যুৱ যুৱতীক উৎসাহিত কৰাৰ লক্ষ্য বিষাক্ত চালানী মাছক লৈ উদ্বিগ্ন গুৱাহাটী উচ্চ ন্যায়ালয় ৰাজ্য চৰকাৰক তীব্ৰ ককৰ্থনা মুখ্য ন্যায়াধীশ সন্দীপ মেহতাৰ জনস্বাস্থ্যৰ প্ৰতি চৰকাৰৰ অমনোযোগিতাৰ অভিযোগ এমাহৰ ভিতৰত চৰকাৰক বিতং শপতনামা দাখিলৰ নিৰ্দেশ আজিৰ পৰা 19 সংখ্যক এছিয়ান গেমছ চীনৰ হাংঝাওত 19 সংখ্যক এছিয়ান গেমছ হাংঝাওৰ অলিম্পিক স্পৰ্টছ চেণ্টাৰ ষ্টেডিয়ামত হ'ব উদ্বোধনী অনুষ্ঠান 80,000 দৰ্শকে একেলগে উপভোগ কৰিব পাৰিব অনুষ্ঠান অসমৰ 7 গৰাকী খেলুৱৈয়ে দেশৰ হৈ প্ৰতিনিধিত্ব কৰিব অৱশেষত এন ডি এত যোগদান কৰিলে কৰ্ণাটকৰ জনতা দল চমুকৈ জে ডি এছ এছ এইচ ডি কুমাৰস্বামী নেতৃত্বাধীন জে ডি এছ দলে আগন্তুক 2024 চনৰ লোকসভা নিৰ্বাচনত এন ডি এক সৰ্বতোপ্ৰকাৰে সহযোগ কৰিব বুলি মন্তব্য কৰিছে কুমাৰস্বামীয়ে কংগ্ৰেছ সাংসদ গৌৰৱ গগৈৰ বিৰুদ্ধে মানহানিৰ গোচৰ 10 কোটি টকাৰ মানহানিৰ গোচৰ গৌৰৱ গগৈৰ বিৰুদ্ধে গৌৰৱ গগৈৰ বিৰুদ্ধে গোচৰ তৰিলে ৰিণিকী ভূঞা শৰ্মাই কেন্দ্ৰীয় চৰকাৰৰ ৰাজসাহায্য লাভ কৰা বিতৰ্কক লৈ এই গোচৰ বিক্ৰম আৰু প্ৰজ্ঞানৰে যোগাযোগ স্থাপনৰ চেষ্টা ইছৰোৰ বিক্ৰম প্ৰজ্ঞানৰ স্থিতি জানিবলৈ প্ৰচেষ্টা ইছৰোৰ বৰ্তমানলৈকে কোনো সংকেত পোৱা নাই বিক্ৰম প্ৰজ্ঞানৰ পৰা সংযোগ স্থাপনৰ প্ৰচেষ্টা অব্যাহত ৰাখিব ইছৰোৱে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে প্ৰদেশ মহিলা কংগ্ৰেছৰ এজাহাৰ দাখিল দিছপুৰ থানাত প্ৰদেশ মহিলা কংগ্ৰেছৰ সভাপতি মীৰা বৰঠাকুৰে দাখিল কৰে এজাহাৰ মুখ্যমন্ত্ৰীয়ে মধ্যপ্ৰদেশত দিয়া উচতনিমূলক মন্তব্যৰ বিৰুদ্ধে এজাহাৰ দাখিল প্ৰদেশ মহিলা কংগ্ৰেছৰ খানাবাৰ উৰণ সেতুৰ তলত এছ টি এফৰ অভিযান অভিযানত জব্দ কৰা হৈছে ড্ৰাগছসহ পেডলাৰ 32টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰসহ 7জনক গ্ৰেপ্তাৰ মেঘালয়ৰ পৰা গুৱাহাটীত বিক্ৰীৰ বাবে আনিছিল ড্ৰাগছখিনি জনতা ভৱনত এম অ ইউ স্বাক্ষৰ অনুষ্ঠান মুখ্যমন্ত্ৰীৰ উপস্থিতিত উদ্যোগ আৰু বাণিজ্য বিভাগৰ বিভিন্ন প্ৰতিষ্ঠানৰ এম অ ইউ স্বাক্ষৰ 6টাকৈ প্ৰতিষ্ঠানৰে বুজাবুজিৰ চুক্তি স্বাক্ষৰ এম অ ইউ অনুসৰি ৰাজ্যৰ বিভিন্ন স্থানত স্থাপন হ'ব নতুন উদ্যোগ নতুন উদ্যোগে প্ৰশস্ত কৰিব নিবনুৱা সংস্থাপনৰ বাট 2019ৰ ঔদ্যোগিক নীতি অনুসৰি সংশ্লিষ্ট প্ৰতিষ্ঠানে লাভ কৰিব ৰাজসাহায্য অনুষ্ঠানত উপস্থিত উদ্যোগ আৰু বাণিজ্য মন্ত্ৰী বিমল বৰা উপস্থিত আছে পৰ্যটন মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা ইয়াৰে 2000 কোটি টকা ব্যয় কৰিব মেছাৰ্ছ কেছৰ পেট্ৰ প্ৰডাক্ট লিমিটেডে মণিপুৰত বাহাল মোবাইল ইণ্টাৰনেট সেৱা হিংসাত্মক পৰিস্থিতিৰ বাবে বন্ধ কৰা হৈছে ইণ্টাৰনেট সেৱা 3 মেৰ পৰা বন্ধ আছিল ইণ্টাৰনেট সেৱা 25 জুলাইত পুনৰ মুকলি কৰি দিছিল ব্ৰডবেণ্ড সেৱা মণিপুৰৰ মুখ্যমন্ত্ৰী এন বীৰেন সিঙে জনালে এই তথ্য গুৱাহাটী দুৰ্ঘটনাৰ আহত যুৱকৰ মৃত্যু হেঙেৰাবাৰী পথৰ দুৰ্ঘটনাত পতিত হ'ল যুৱকৰ জলপথে খন্দা গাঁতত পৰি দুৰ্ঘটনা হোৱাৰ অভিযোগ মৃত্যু হোৱা যুৱকজন লিচুবাগানৰ মন্টু ডেকা বৃহস্পতিবাৰে নিশা সংঘটিত হৈছিল এই দুৰ্ঘটনা মূৰত আঘাত পাইছিল আহত মন্টু ডেকাই চিকিৎসাধীন অৱস্থাত শনিবাৰে কৰুণ মৃত্যু সাৱটি লয় মন্টু ডেকাই দুৰ্ঘটনা হোৱাৰ পিছতে গাঁতটো পুতি পেলাই বিভাগীয় কৰ্তৃপক্ষই 4 মাহ পূৰ্বেও অনুৰূপ ঘটনাত গুৱাহাটীত মৃত্যু হৈছিল এগৰাকী ছাত্ৰীৰ মৰিগাঁও আৰক্ষী জালত পৰিছে নিজৰ এমহীয়া শিশুৰ সন্মুখতে মাতৃ হত্যা কৰি গ্ৰেপ্তাৰ কৰা হৈছে মৃত নিকিতা দেৱীৰ স্বামী পিংকু নাথক স্বামী পিংকু নাথে নিজৰ এমহীয়া সদ্যজাত শিশুটিৰ সন্মুখতে পত্নী নিকিতাক হত্যা কৰি ৰূপ দিছিল ধৰ্ষণৰ বিলাসীপুৰত ইউ ডি এফৰ জনসম্পৰ্ক অভিযানত বিধায়ক আশ্ৰাফুল হুছেইনৰ বিস্ফোৰণ বিৰোধীৰ ইণ্ডিয়াত দাড়িৱালা টুপিৱালাৰ কোনো স্থান নাই কংগ্ৰেছে 15 বছৰ ৰাজত্ব কৰি অসমৰ জনতাক এছিয়াৰ ভিতৰতে সৰ্ববৃহৎ ডিটেনশ্যন কেম্প উপহাৰ দিছে বুলি অভিযোগ বিজেপিৰ মুখ্য কাৰ্যালয়ৰ সংবাদমেল ভাৰপ্ৰাপ্ত সভাপতি জয়ন্ত কুমাৰ দাসৰ মুখ্যমন্ত্ৰীয়ে নিবনুৱা যুৱক যুৱতীৰ বাবে পদক্ষেপ গ্ৰহণ কৰাৰ বাবে ধন্যবাদ সেৱা পোষেকৰ অনুষ্ঠান হিচাপে আয়ুষ্মান কাৰ্ড বনাই দিয়া হ'ব 29 ছেপ্টেম্বৰত হ'ব গাঁও প্ৰৱাস মৰ্চাসমূহে ল'ব বিশেষ উদ্যোগ
এদিন গাঁও থাকি গাঁও ৰাইজৰ মনৰ উমান লব নেতা কৰ্মী চৰকাৰৰ হা সুবিধা আঁচনিসমূহ লাভ কৰিছে নে নাই খবৰ লব বিজেপিয়ে 399 জন বিষয় ববিয়াই মণ্ডলত প্ৰৱেশ কৰিব তিনিটা বিষয়ত গুৰুত্ব প্ৰদান কৰা হ'ব 2 অক্টোবৰত হ'ব স্বচ্ছ ভাৰত অনুষ্ঠান ৰিং ৰোডৰ হিতাধিকাৰীলৈ ৰাজ্য চৰকাৰৰ বিশেষ সকা AMFIRSৰ অধীনত দ্বিতীয় পৰ্যায়ৰ সকা প্ৰদান অনুষ্ঠান জনতা ভৱনত মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত হৈছে অনুষ্ঠান অনুষ্ঠানৰ উপস্থিত আছে বিত্তমন্ত্রী অজয় তানেও গুৱাহাটী ষ্টেচনত পুনৰ জব্দ বাৰ্মিজ সুপাৰী পল্টন বজাৰ ৰেল আৰক্ষীয়ে জব্দ কৰিছে 32 বেগ বাৰ্মিজ সুপাৰী প্ৰতিটো বেগত আছিল 80 কেজিকৈ সুপাৰী 32টা বেগত আছিল সৰ্বমুঠ 2560 কেজি সুপাৰী নিয়াৰ কাকচাপিল বহিষ্কৃত আছু নেতা দিব্যজ্যোতি মিধি সদৌ অসম ছাত্ৰ সন্থাৰ বিৰুদ্ধে বিস্ফোৰক অভিযোগ নিমৰীয়া ছাত্ৰ সন্থাৰ বহিষ্কৃত নেতা দিব্যজ্যোতি মিধিৰ মূল ছাত্ৰক আঁতৰাই ৰাখি ভুৱা ছাত্ৰই দখল কৰিছে আছুৰ নেতৃত্ব আছুৰ বৰ্তমানৰ সমিতিক অবৈধ আখ্যা ভাৰপ্ৰাপ্ত সভাপতিয়ে আছুৰ পৰা ষড়যন্ত্ৰ কৰি দিব্যজ্যোতি মিধিক অব্যাহতি দিয়াৰ অভিযোগ আছুৰ নেতাই সংবিধান অমান আৰু অভিযোগ মিধিৰ বৃদ্ধ ছাত্ৰই ষড়যন্ত্ৰ কৰি দায়িত্ব লৈ থকাৰে বিস্ফোৰক অভিযোগ আজি ভাগৱত ঘোষা প্ৰহাৰ বয়সত ছাত্ৰ সন্থাৰ নেতৃত্ব লৈছে বুলি কটাক্ষ জিএমচিএইচত ভৰ্তিৰ 90 দশকৰ জনপ্ৰিয় কণ্ঠশিল্পী অৰুণ দাসক অৰুণ দাসৰ স্বাস্থ্য বুজ ললে সাংস্কৃতিক মন্ত্ৰী বিমল বৰাই জিএমচিএইচৰ বিশেষজ্ঞ চিকিৎসকে চিকিৎসা কৰিব অৰুণ দাসক চিকিৎসাৰ সকলো খৰচ বহন কৰিব ৰাজ্য চৰকাৰে দিল্লীত এক দেশ এক নিৰ্বাচন কমিটীৰ গুৰুত্বপূৰ্ণ বৈঠক প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত বৈঠক সমগ্ৰ দেশতে এটাই নিৰ্বাচনৰ ব্যৱহাৰিক উপযোগিতাক আলোচনা পঞ্জাৱত খালিস্তানীৰ বিৰুদ্ধে এন আই এ অভিযোগ খালিস্তানীৰ সম্পত্তিত অভিযান এন আই এৰ জলন্ধৰ চণ্ডীগড় অমৃতসৰত এন আই এ অভিযান জলন্ধৰত হৰদীপ সিং নিজৰৰ সম্পত্তিত অভিযান চণ্ডীগড়ত গুৰপতৱন্ত সিং পাণ্ডুৰ ঘৰতো অভিযান সৰুপথাৰ টেঙানীত শিৱসাগৰ বিধায়ক তথা ৰাইজৰ দলৰ সভাপতি অখিল গগৈ সৰুপথাৰ সমষ্টিৰ উন্নয়নক সামাজিক মাধ্যমৰ উন্নয়ন আখ্যা অখিল গগৈ নাৰী সংৰক্ষণ বিধেয়কক লৈ প্ৰতিক্ৰিয়া বিজিন অসম জাতীয় পৰিষদৰ এক অসম যাত্ৰা অসম জাতীয় পৰিষদৰ সভাপতি লুইনজ্যোতি গগৈৰ নেতৃত্বত আৰম্ভ কৰা এক অসম যাত্ৰাৰ অংশ হিচাপে উজনিত উপস্থিত হয় অসম জাতীয় পৰিষদ অনিৰ্দিষ্টকালীন অনশন প্ৰত্যাহাৰ এন আই টিৰ শিক্ষাৰ্থীৰ 5 দিন ধৰি শিক্ষাৰ্থীয়ে কৰি আছে অনশন চদফীয়া দাবীৰে শিক্ষাৰ্থীসকলে সাব্যস্ত কৰিছে প্ৰতিবাদ গোলাঘাট জিলাত ডেংগীৰ ভয়াৱহ ৰূপ এপ্ৰিলৰ পৰা বৰ্তমানলৈ শিশুসহ 44 জন আক্ৰান্ত বৰ্তমানো চিকিৎসাধীন হৈ আছে 6 জন কৈলো যোৰহাটৰ নগৰ অঞ্চলতো ডেংগী ৰোগে ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই বৰ্ষত বৰ্তমানলৈ 70 জন লোক ডেংগীত আক্ৰান্ত হৈছে ইয়াৰে ছেপ্টেম্বৰ মাহত 31 জন আক্ৰান্ত হৈছে আই চি চি ক্ৰিকেটৰ ৰেংকিঙৰ শীৰ্ষত ভাৰত ক্ৰিকেটৰ তিনিওটা ফৰ্মেটত শীৰ্ষস্থান দখল কৰিছে ভাৰতে এদিনীয়া T20 আৰু টেষ্ট ক্ৰিকেটৰ ৰেংকিঙত শীৰ্ষস্থানত আছে টীম ইণ্ডিয়া হোজাই 5 যুৱতী মহিলা কেৰালাত উদ্ধাৰ মানৱ সৰবৰাহকাৰী কবলত পৰিছিল মহিলা কেইগৰাকী কাকি থানাত 93/23 ৰুজু হৈছে গোচৰ দৰঙৰ দলগত ভুৱা এ ডি চি আটক দলগাঁৱৰ পুদুখুৰী গাঁৱত মাটি বাৰী মীমাংসা কৰিবলৈ আহি আটক হ'ল ভুৱা এ ডি চি ৰূপী যুৱতী iPhone 15 ক্ৰয় কৰা গ্ৰাহকৰ বাবে জিঅ'ৰ বিশেষ অফাৰ ৰিলায়েন্স ৰিটেইল ষ্ট'ৰ ৰিলায়েন্স ডিজিটেল অনলাইন অথবা জিঅ' মাৰ্টৰ পৰা iPhone 15 ক্ৰয় কৰিলে জিঅ'ৰ গ্ৰাহকে লাভ কৰিব 2394 টকাৰ বিনামূলীয়া সুবিধা মহিলা চোৰৰ পৰা সাৱধান গ্ৰাহকৰূপী মহিলা চোৰে পূজাৰ ব্যস্ততাৰ সুযোগ লৈ দোকানীৰ পৰা লুটি নিলে সামগ্ৰী মৰাণ নগৰত সংঘটিত হৈছে তেনে এক চুৰিকাণ্ড শিৱসাগৰৰ অধিক বিধ্বস্ত হৈ পৰিছে 37নং ৰাষ্ট্ৰীয় ঘাইপথ সঠিক মেৰামতি তথা পুনৰ নিৰ্মাণৰ অভাৱত মৰাণ ফাণ্ডলৈ পৰিণত হৈছে ৰাষ্ট্ৰীয় ঘাইপথ শিৱসাগৰ গৌৰীসাগৰৰ পৰা ডিমৌলৈকে ৰাষ্ট্ৰীয় ঘাইপথত দ গাঁতৰ সৃষ্টি হোৱাত ৰাইজে দুৰ্ভোগ ভুগিছে ডিব্ৰুগড়ত আবকাৰী বিভাগৰ অভিযানত জব্দ সুৰা ভৰ্তি ট্ৰাক লুকুৱাই ৰখাৰ কাৰ্যত প্ৰতিক্ৰিয়া 2200 কাৰ্টন অৰুণাচলী সুৰাসহ 2খন ট্ৰাক জব্দ কৰি লাহোৱালৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানত ৰাখিছে আবকাৰী বিভাগে গহপুৰৰ ডুবিয়া ককিলাকে ধৰি বিভিন্ন প্ৰান্তত চৰহা পোকৰ উপদ্ৰৱত অনিষ্ট হৈ পৰিছে বহু ধান খেতি শুকাই ধান খেৰ সদৃশ হৈ পৰিছে বহু কৃষিভূমি কৃত্ৰিম বানে জলাকোলা খুৱাইছে উত্তৰ গুৱাহাটীবাসীক ডুব যোৱা পথত পৰি ইতিমধ্যে এগৰাকী মহিলাৰ কৰুণ মৃত্যুৰ লগতে আহত হৈছে বহু পথচাৰী ধেমাজি চাৰিআলিৰ পৰা অসামৰিক চিকিৎসালয়ৰ পথত মৰণ ফাঁদ পাতিছে লোক নিৰ্মাণ বিভাগে যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে ভয়ংকৰ দুৰ্ঘটনা 24 ছেপ্টেম্বৰ অৰ্থাৎ দেওবাৰে বিবাহ পাশত আৱদ্ধ হ'ব বলিউডৰ অভিনেত্ৰী পৰিণীতি চোপ্ৰা আৰু আম আদমী পাৰ্টীৰ নেতা তথা সাংসদ ৰাঘৱ চাড্ডা বহু প্ৰত্যাশিত বিয়াখন ৰাজস্থানৰ উদয়পুৰৰ লীলা পেলাচত হ'ব কৰম পূজাৰ বন্ধক লৈ আঁতৰিল খেলি মেলি বন্ধৰ দিনৰ বিপৰীতে আন এদিনত কাম কৰিব নালাগে চাহ শ্ৰমিকে অৱশেষত চাহ শ্ৰমিকৰ দাবী মানি লৰে অসম চৰকাৰে গেৰুকামুখৰ নামনি সোৱণশিৰি জলবিদ্যুৎ প্ৰকল্পত অঘটন খহনীয়াগ্ৰস্ত অংশত সৃষ্টি হৈছে প্ৰকাণ্ড সুৰংগৰ
মহাৰাষ্ট্ৰত বানৰ তাণ্ডৱ প্ৰবল বৃষ্টিপাতৰ ফলত নাগপুৰৰ ৰামদাস পথৰ কেনেল ৰোডত ভয়ংকৰ বান পৰিস্থিতি বিজেপিৰ বিৰুদ্ধে আক্ৰমণাত্মক বাঙালী যুৱ ছাত্ৰ ফেডাৰেচন বিজেপি চৰকাৰ দিনৰ অসমত সুৰক্ষিত নহয় হিন্দু বাঙালী বাঙালীক দিয়া প্ৰতিশ্ৰুতি পূৰণত ব্যৰ্থ হৈছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ জগতগুৰু শ্ৰীমন্ত শংকৰদেৱৰ 575 সংখ্যক আবিৰ্ভাৱ মহোৎসৱক লৈ প্ৰস্তুতি বাইহাটা চাৰিআলিৰ সমীপৱৰ্তী কমলপুৰৰ বৰুৱা জানিটো গুৰুজনৰ তিথি অনুষ্ঠিত কৰাৰ বাবে চলিছে ব্যাপক প্ৰস্তুতি খবৰ হিচাপ বিপ্ৰ সংবাদলৈ সৈতে বিৰতি সাধাৰণ ষ্টীল এনেকৈ পৰে মাইথন ষ্টীল এনেকৈ পৰে ধমকৈ দৰংৰ বেছিমাৰি নগাঁৱৰ পৰা ড্ৰাগছ সৰবৰাহ কৰি আটক কৰা হৈছে গোপন খবৰ ভিত্তিত আৰক্ষীয়ে দুই পাম ৰোডত অভিযান চলাই নদী কুখ গাঁৱৰ পৰা শফিকুল ইছলাম নামৰ যুৱকজনক আটক কৰিবলৈ সক্ষম হৈছে কলিয়াব বুঢ়াপাহাৰত প্ৰতি নিশা তীব্ৰ যানজট প্ৰতি নিশা তিনিমান বজাত বুঢ়াপাহাৰ বন্ধ হৈ পৰে ঘাইপথ গাহৰি কঢ়িওৱা ট্ৰেইলাৰ ঘাইপথৰ পৰা কাষলৈ পিছলি যোৱাৰ বাবে বন্ধ হৈ পৰিছে ঘাইপথ গোৱালপাৰা চহৰত বান্দৰৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত হুলুকাণ্ডা পাহাৰৰ পৰা নামি অহা বান্দৰজাকে চহৰত সন্ত্ৰাসৰ সৃষ্টি কৰিছে লংকাৰ জুঠানপষ্টিত বাইক চুৰিৰ ঘটনা পিংকু শইকীয়া নামৰ যুৱকজনৰ ৰয়েল এনফিল্ড বাইক চুৰি লংকা জুঠানপষ্টিৰ পৰা পুনৰ চুৰি এখন বাইক চুৰি হৈছে আজিজুৰ ৰহমান AS31B2496 নম্বৰৰ পালচাৰ বাইকখন মুঠৰ ওপৰত অঞ্চলটোৰ পৰা একে নিশা দুখনকৈ বাইক চুৰি হোৱাত সৃষ্টি হৈছে ঢেকীয়াজুলিত 3 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ কৰা দলংখন বিসংগতি নিৰ্মাণ সম্পূৰ্ণ হোৱা দলংখনত যাতায়াত আৰম্ভ হৈছে যদিও পুনৰ মাজভাগ আকৌ ভাঙি নিৰ্মাণ কাৰ্য কৰিছে ঠিকাৰ এই প্ৰতিষ্ঠান শংকৰদেৱ গুৰুজনাৰ জন্ম জয়ন্তীক লৈ এতিয়া উখল মাখল পৰিৱেশে বিৰাজ কৰিছে বস্ত্ৰনগৰী শুৱালকুছিত শুৱালকুছিৰ ঐতিহাসিক শংকৰদেৱ ধামত দিনে নিশাই চলিছে গুৰুজনাৰ অমৰ সৃষ্টিৰ আখৰা হাজো আৰক্ষীৰ অভিযানত জব্দ হৈছে 14টাকৈ চোৰাং গৰু এখন গোপন সূত্ৰৰ পম খেদি হাজো আৰক্ষীয়ে অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হৈছে চোৰাং গৰুকেইটা দক্ষিণ কামৰূপৰ লোহাৰঘাট বনাঞ্চলিক বিষয়াৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ৰেঞ্জাৰ ছেমিম আখতাৰৰ বিৰুদ্ধে অবৈধ শিল বালি কাঠ ভৰ্তি বাহনৰ পৰা ধন সংগ্ৰহৰ অভিযোগ কলিয়াবৰত গৰু চুৰি ঘটনাক লৈ উত্তপ্ত পৰিৱেশ কলিয়াবৰৰ হাত বাগানত গৰু চুৰৰ কৰাক্ত গৰু চুৰক ৰাইজে উত্তম এখন কোঠাই গতাই দিলে আৰক্ষী কৃষিমন্ত্ৰীৰ গৃহ জিলাত এতিয়া কৃষকৰ হাহাকাৰ কৃষি বিভাগৰ পৰা ৰেহাই মূল্যত প্ৰদান কৰা সৰিয়হ পেৰা মিচিৰত বিসংগতি কাকপথাৰ মাই ঠঙত পুৱাই পথ দুৰ্ঘটনাত এজন গুৰুতৰভাৱে আহত আহতগৰাকী 1 নং কাকপথাৰৰ কিউত কুশল দাস দুৰ্ধৈন অঘটন ৰেলৰ খুন্দাত মৃত্যু হৈছে এজনৰ আৰ্থিক দৈন্যতাৰ বাবে জীৱনৰ চূড়ান্ত পন্থা বাছি লোৱাৰ সন্দেহ কৰা হৈছে বাক্সাৰ এখন দলঙৰ অভাৱত ডিৰিং নদীৰ মাজেৰে অব্যাহত আছে যাতায়াত নিকাশী মৈথাবাৰী সংযোগী পথৰ ডিৰিং নদীত নিৰ্মাণ নহ'ল এখনো দলং অৱশেষত চাহ শ্ৰমিকৰ দাবী মানি লবলৈ বাধ্য হ'ল অসম চৰকাৰ তথাপি শ্ৰমিক ৰাইজে ধন্যবাদ জনাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণক নৱকাৰ খুটাৰ গাঁও পঞ্চায়তত মোৰ দেশ মোৰ মাটি অভিযানৰ অধীনত অমৃত কলহ যাত্ৰা ৰূপায়ণ আত্মসহায়ক গোটৰ শ শ মহিলাসকলৰ লগতে খণ্ড উন্নয়ন বিষয়া শেৱালী চক্ৰৱৰ্তী পঞ্চায়তৰ সভাপতি জাকিৰ হুছেইনে ঘৰে ঘৰে গৈ সংগ্ৰহ কৰিছে এমুঠি মাটি ৰহা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত ৰোদে বৰষুণে পৰি ৰৈছে চৰকাৰী চাইকেল 5 ছেপ্টেম্বৰতে বিদ্যালয়লৈ অহা চাইকেল বিতৰণ হোৱা নাই আজি পৰ্যন্ত আমিনগাঁৱত অনুষ্ঠিত অতি ৰুদ্ৰম মহাযজ্ঞত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যজ্ঞৰ তৃতীয় দিনৰ পুৱাই অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে বাইহাটা চাৰিআলি স্থানীয় ৰাইজৰ পথ অৱৰোধ বাইহাটা চাৰিআলি পুলিচ পইণ্টৰ পৰা 31 নং ৰাষ্ট্ৰীয় ঘাইপথ সংযোগী পথটোৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰে নৱকাৰ ভেলৌগুৰিত সংঘটিত হৈছে চাঞ্চলকৰ চুৰিকাণ্ড চোৰে নিৰ্ধাৰণ কৰিছে সাধাৰণ জনতাৰ চুৰি কৰা গাড়ীৰ সামগ্ৰী বিক্ৰী কৰাৰ সময়তে ৰাইজে হাতে লোটে ধৰে গভাই চোৰক ৰংজুলি আৰক্ষী জালত পৰিছে চিকিৎসক পুষ্পা সুৰামত অৱস্থাত একাংশ যুৱকৰ সৈতে লগ হৈ বিদ্যুৎ বিভাগৰ কৰ্মচাৰীক আক্ৰমণ কৰা ডক্টৰ জয়দীপ দাসক গ্ৰেপ্তাৰ কৰা হৈছে অসম চাহ জনজাতি মহিলা সমিতিৰ শ্ৰমিক স্বাক্ষৰ অভিযান বাগিচা শ্ৰমিক আইনৰ ধাৰা 15 আৰু বিধি 86 সংশোধন কৰি প্ৰতিগৰাকী শ্ৰমিকক কোৱাটাৰ বাসগৃহৰ সৈতে বসবাস কৰি থকা মাটিৰ পট্টা দিয়াৰ ব্যৱস্থা কৰাৰ লগতে 351 টকালৈ মজুৰি বৃদ্ধিৰ দাবী কলিয়াবৰ শিলঘাট ক্ষুদ্ৰ প্ৰাথমিক স্বাস্থ্য কেন্দ্ৰৰ স্বাস্থ্য মেলা 16 ছেপ্টেম্বৰৰ পৰা 2 অক্টোবৰলৈ অনুষ্ঠিত হৈছে এই স্বাস্থ্য মেলা গোলাঘাটৰ উচিতমঞ্জিত শ্ৰী শ্ৰী আঠখেলীয়া নামঘৰৰ কৰ্ণধাৰ সমিতিৰ সম্পাদকক মাৰপিটৰ ঘটনা 3টাকৈ দিন পাৰ হৈ যোৱাৰ পিছতো বৰকুলা আৰক্ষীয়ে অভিযুক্ত আটক নকৰাত শিৱসাগৰ শিমলু তলত ভয়ংকৰ পথ দুৰ্ঘটনা দিবানৌকা বাছ আৰু কণ্টেইনাৰৰ মাজত মুখামুখি সংঘৰ্ষ আঘাতপ্ৰাপ্ত দুইখন বাহনৰ চালক
ভূটানৰ পৰা বৈ অহা পানীয়ে তামুলপুৰৰ মহেন্দ্ৰ নগৰত ভাঙিলে কালভাৰ্ট তামুলপুৰৰ গুৱাবাৰীৰ মহেন্দ্ৰ নগৰত কালভাৰ্ট ভাঙি পৰাত ব্যাহত হৈ পৰিছে ৰাজ্যৰ মাজত যোগাযোগ হোজাই নতুন বজাৰ সৃষ্টি হৈছে উত্তেজনা পাচলি বজাৰত মোবাইল চুৰি কৰাৰ পিছতে উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে অসম আৰক্ষীৰ পেটুৱা আৰক্ষীৰ ভিৰ প্ৰায় 2.5 শতাংশ আৰক্ষী পেটুৱা প্ৰথম পৰ্যায়ৰ বিএমআই পৰীক্ষাৰ এই তথ্য প্ৰকাশ কৰিছে অসম আৰক্ষী গুৱাহাটীত অনুষ্ঠিত হ'ব হাফ মাৰাথান দৌৰ ইণ্ডিয়ান আৰ্মি আৰু অসম চৰকাৰ উদ্যোগত অহা 3 ডিচেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব কল ইণ্ডিয়া লিমিটেড গুৱাহাটী হাফ মাৰাথান দৌৰ হোজাই নেতাজী মূৰ্তি সুৰক্ষা সমিতিৰ প্ৰতিবাদ পুৰণি বজাৰ নেতাজী কৰ্ণাৰত এই প্ৰতিবাদী কাৰ্যসূচী বৰপেটা চাৰিদিনীয়া কাৰ্যসূচীৰে গুৰুজনাৰ জন্মজয়ন্তী পালন বৰ বজাৰৰ ব্যৱসায়ীসকলে দোকান পোহাৰ বন্ধ কৰি শনিবাৰৰ পৰা পালন কৰিছে জন্মোৎসৱ গোসাইগড় শ্ৰীমন্ত শংকৰদেৱ শাখা সত্ৰৰ উদ্যোগত গুৰুজনাৰ জন্মোৎসৱ পালন দুদিনীয়া কাৰ্যসূচীৰে দেওবাৰৰ পৰা অনুষ্ঠিত হ'ব জন্মোৎসৱ মাজুলী ভকতচাপৰি অঞ্চলত ব্যাপক খহনীয়া নিৰ্মাণৰ 3 বছৰতে ভগা দলং নিৰ্মাণ কৰা ঠিকাদাৰকে পুনৰ খহনীয়া আঁচনিৰ কাম প্ৰদান কৰাক লৈ ৰাইজৰ মাজত ক্ষোভ নলবাৰী বিধানসভাৰ বিশেষ হিচাপ পৰীক্ষণ সমিতি বিধায়ক চক্ৰ গগৈৰ নেতৃত্বত চলিছে আঁচনি ৰূপায়ণৰ পৰ্যবেক্ষণ চৰকাৰ বিদ্যালয় বন্ধ কৰা হঠকাৰী সিদ্ধান্তৰ বিৰুদ্ধে আছো প্ৰতিবাদ ধেমাজি জিলা ছাত্ৰ সন্থাৰ উদ্যোগত প্ৰতিবাদী কাৰ্যসূচী গোলাঘাটৰ মৰংগীতে বন্যসস্ত্ৰীৰ কণ্ট্ৰাক্ট অজনাঞ্চলত দ্বিতীয় বাহৰ পাতিছে বৃহৎ বন্যসস্ত্ৰী যাকে 39 নং ৰাষ্ট্ৰীয় ঘাইপথ চাহ বাগিচা মানুহৰ ঘৰ বাৰী সকলোতে অৱস্থান বন্যস্ত্ৰীৰ কাছাৰত পিষ্টলসহ 3 ডকাইতক গ্ৰেপ্তাৰ আৰক্ষী সোণাই আৰক্ষীয়ে অভিযান চলাই 2 নং পিষ্টলসহ গ্ৰেপ্তাৰ কৰিছে 3 দুৰ্ধৰ্ষ ডকাইত হাউলী আৰক্ষীৰ বৃহৎ সফলতা হাউলী আৰক্ষী জালত পৰিছে মন্দিৰৰ সামগ্ৰী চুৰি কাণ্ডৰে জড়িত 5 চোৰ চাকৰি দিয়াৰ নামত ধন লৈ গ্ৰেপ্তাৰ বিজেপি যুৱ মৰ্চাৰ নেতা হোজাইত ঢলপুখুৰী যুৱ মৰ্চাৰ মণ্ডল সভাপতি সৌৰভ চৌধুৰী গ্ৰেপ্তাৰ বিশ্বনাথৰ দগাঁও চাপৰিত উত্তপ্ত পৰিস্থিতি গাঁওখনৰ দুই পক্ষৰ মাজত প্ৰচণ্ড মাৰপিট আৰক্ষী আৰু অৰ্ধসামৰিক বাহিনীৰ উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে সমবায় সমিতিৰ সভাপতি প্ৰদ্যুৎ হাজৰিকাৰ বিৰুদ্ধে অনাস্থা প্ৰস্তাৱ আনিছিল একাংশই সমবায় সমিতিখনৰ 42 জন সদস্যৰ ভিতৰত 28 জনী আনিছিল অনাস্থা সভাপতিৰ বিৰুদ্ধে গুজৰাটত যাত্ৰীবাহী ৰেলত ভয়ংকৰ অগ্নিকাণ্ড বালছাদৰ পৰা চুৰাট অভিমুখী ৰেলত অগ্নিকাণ্ড বালছাদৰ শিৱবাদ অঞ্চলত এই অগ্নিকাণ্ডৰ ঘটনা মৰাণৰ 1 নং 3 জানৰ খুৰাকৰ কামনাৰ বলি হ'ল 12 বছৰীয়া কিশোৰী দীৰ্ঘদিন ধৰি কিশোৰীগৰাকী ফুচুৰাই নিৰ্যাতন চলাই আহিছিল খুৰাকে জোনাই চিগাৰ ভয়ংকৰ দুৰ্ঘটনা 1 কিলোমিটাৰ পৰ্যন্ত ৰেলী মহতিয়া নিলে এখন চাৰিচকীয়া টাটা নিল কোনোমতেহে প্ৰাণ ৰক্ষা পৰিছে দুজনৰ আয়ুষ্মান ভৱন নামেৰে বোকাজানত অনুষ্ঠিত কৰা হৈছে স্বাস্থ্য মেলা বোকাজান স্বাস্থ্য কেন্দ্ৰত অনুষ্ঠিত হোৱা স্বাস্থ্য শিবিৰটোত দৰিদ্ৰ আৰু ভিতৰুৱা অঞ্চলৰ বাসিন্দাসকলৰ সুবিধাৰ অৰ্থে আয়োজন কৰা হৈছে স্বাস্থ্য মেলা হাজুৰ সুৰেণ দাস মহাবিদ্যালয়ৰ টীম ৰাঘৱ 27 অক্টোবৰ তাৰিখে মুক্তি পাবলগীয়া নতুন অসমীয়া মূলছবি ৰাঘৱৰ প্ৰচাৰৰ বাবে মহাবিদ্যালয়খনত উপস্থিত হৈছে ছবিখনৰ কলাকুশলী কোকৰাঝাৰ জিলাৰ বিজেপি যুৱ মৰ্চাৰ ৰক্তদান শিবিৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ জন্মদিনৰ সৈতে সংগতি ৰাখি আয়োজন কৰা হয় ৰক্তদান শিবিৰত ৰাজ্য শিক্ষা বিভাগৰ শ্ৰম দায়িত্বহীনতা কলিয়াবৰত মুকলি কৰা হৈছে ৰ'দে বৰষুণে পৰি ৰৈছে হাজাৰ হাজাৰ চাইকেল কৰিডৰৰ মুক্তিযুঁজ আৰু স্মৃতি ভৱনৰ বাহিৰে ভিতৰত দমাই থোৱা হৈছে নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ বাবে অনা চাইকেল গহপুৰৰ ছয়দুৱাৰ আৰু পুৱা ছয়দুৱাৰ পূব ছয়দুৱাৰ শিশু উন্নয়ন প্ৰকল্পৰ উদ্যোগত ষষ্ঠ সংখ্যক ৰাষ্ট্ৰীয় পোষণ মাহ পালন ৰাষ্ট্ৰীয় পোষণ মাহ হৈছে ভাৰত চৰকাৰৰ এক জনকল্যাণমূলক কাৰ্যসূচী চামগুৰি মৎস্য সংৰক্ষণ উদ্যানৰ পৰিত্যক্ত অৱস্থা মেৰামতি তথা পৰিচালনাৰ অভাৱত মৎস্য সংৰক্ষণৰ কেউজ গৃহ ভাঙি লণ্ডভণ্ড হৈছে সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ ধন্যবাদ বাতৰিয়া